পানীত চোৱা ছবিটো পানীত কেনেকুৱা দেখিবা ঠিক আছে চ' তাৰ কাৰণে একো ইয়াত আপুনি ভাবিব ওলায় যে কোনটো হব কি হব আপুনি ভবা দৰকাৰ নাই পানী এবাল্টি লৈ চোৱা দৰকাৰ নাই ইয়াৰ শ্বৰ্ট টিকটো হৈ গ'ল পানী যদি থাকে মই আপোনাক কৈছো যদি পানী থাকে আপুনি কৰিব গম পাইনে এখন কাগজ দেখাইছে মই আপোনাক এই কাগজখন ঠিক আছে এই কাগজখন আপুনি যিটো লিখিব দিছে আপোনাৰ এডমিটত থাকিবই ঠিক আছে আপোনাৰ যদি কিবা আখৰ দিয়া থাকে সেই আখৰটো মাত্ৰ আপুনি লুটিয়াই দিব চ' লুটিয়াই দিলে যিটো ছবি ওলাব সেইটো পানীৰ ছবি ঠিক আছে তাৰপাছত দাপোনৰ ছবি হ'ব যে আপুনি বস্তু থাকিব

কি হ'ব পানীৰ ইমেজ আপুনি পেপাৰখন কি উল্টাকে দিব যি দেখিব ন সেইটো হ'ব কি আপোনাৰ পানীৰ ইমেজ ছে পানীৰ ইমেজৰ কাৰণে এই প্ৰশ্নটো মানে উত্তৰ কি হব ফাৰ্ষ্ট কুৱেশ্যনটো কুৱেশ্যনটো উত্তৰ কি হব চাব চাইডটো চেঞ্জ নহয় মাত্ৰ উল্টা হৈ যাব মই তললৈ আহি যাব মানে চ' তললৈ অহাৰ লগে লগে কি হৈ যাব আপোনাৰ এই কুৱেশ্যনটো অপশ্যন কি হৈ যাব এইটো কাৰেক্ট হৈ যাব ঠিক আছে এই কুৱেশ্যনটো কি হ'ব কাৰেক্ট হৈ যাব ওৱানৰ আপোনাৰ বি আনচাৰ কাৰেক্ট হৈ যাব ঠিক আছে চ' পি ডি এফ যদি কাৰোবাক লাগে মোক গ্ৰুপত জইন হ'ব গ্ৰুপৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিওঁ আৰু যদি আপোনাৰ দিগদাৰ হৈছে আপুনি ছিক্স ডাবল জিৰ' থ্ৰী ছিক্স ফাইভ টু ছিক্স

এই ডাউন ৱাৰ্ড পাৰ্টটো তলফালে আছে ডাউন ৱাৰ্ডটো আপোনাৰ বগা পাৰ্টটো আপোনাৰ এই ধৰণে আছে চ' এইফালে যিখন চেপন ল'ব সেইখনো এনেকে থাকিব লাগিব মানে মাত্ৰ চাইডটো চেঞ্জ হৈ যাব মাত্ৰ ওপৰলৈ কি হৈ যাব আপোনাৰ ওপৰলৈ হৈ যাব আপোনাৰ ব্লেক কালাৰ ওপৰলৈ যাব আপোনাৰ কি হ'ব ব্লেক কালাৰটো ওপৰলৈ গুচি যাব এই ব্লেক কালাৰ ওপৰলৈ গুচি যাব হোৱাইট কালাৰ কি হ'ব তললৈ আহি যাব তাৰমানে এইটো কি হ'ব অপচন দুই নম্বৰৰ বিটো মানে কাৰেক্ট থৈ যাব ঠিক আছে আপোনাৰ কি হ'ব বি অপশ্যন কাৰেট থৈ যাব এই কুৱেশ্যনটোৰ কাৰণে কিবা প্ৰব্লেম পাইছে একো প্ৰব্লেম নাই চ' এতিয়া শ্বৰ্টকাট পঢ়া টাইম ঠিক আছে মই শ্বৰ্টকাট দিম মানে ৰিজনিঙত আৰু যিবিলাক যিকে পঢ়াম তাত মই কনচেপ্ট দিমেই বেয়া নাপাব ঠিক আছে এই কুৱেশ্যনটো মানে স্পষ্ট হৈছে নাই চাওকচোন স্ক্ৰীণত স্পষ্ট হৈছে নে হ'ব লাগিব স্পষ্টত যদি নাই হওক মই এবাৰ ইয়াৰ ওপৰত অভাৰএ কৈছো ঠিক আছে অভাৰএ কৈছোঁ এইটো হ'ল আপোনাৰ এ এন এছ ফ'ৰ থ্ৰী টু এইখন যদি আপোনাৰ যদি ছবি থাকে ঠিক আছে এই আখৰকেইটা দিছে আখৰকেইটা আপোনাৰ যদি মিৰৰ দাপোনত চাই দেখিবলৈ কেনেকুৱা হ'ব আপুনিটো এক্সাম অলপ দাপোন লৈ যাব নোৱাৰিব ত' তাৰ কাৰণে ক'ব আপুনি ইয়াত আপুনি ইমানেই জোৰত মানে লিখিব ঠিক আছে ইয়াত জোৰত যোৰ লিখিব লিখাৰ পাছত আপুনি পেপাৰখন লুটিয়াই দিব আপুনি এডমিটখন বা কুৱেশ্যনখন লুটিয়াই দিয়াৰ পাছত পাছফালে যিটো চিম্বল বহিব ঠিক আছে আপোনাৰ যিটো চিম্বল বহিব সেইটোৱে হ'ব কিহৰ সেইটোৱে হ'ব এই কুৱেশ্যনটো আনচাৰ চ' মই এতিয়া এই কুৱেশ্যনটো আনচাৰ নিদো আপোনালোকক মই পাম বুলি আশা কৰিলো ঠিক আছে নেক্সট কুৱেশ্যন আৰু এইটো একেটাই মালায়ালম আৰু মালায়ালম কি গম পানী মালায়ালম শব্দটো এনেকুৱা এটা শব্দ আপুনি যিফালৰ পৰা লিখে চেম ওলাব মালায়ালম যদি আপুনি এইফালৰ পৰা লিখে মা মাটো আপোনাৰ একে ওলাব মা লা লা মাত ভুল নাযাব ইয়াত আপুনি চাব যে আপোনাৰ কি হৈছে দাপোন নেকি আপোনাৰ পদত্ত মিশ্ৰণটো দাপোনকৈ চব দাপোন বুলি কলে গম পালে কৈছো দাপোন কি হ'ব আপুনি পুৰা লিখিব যিটোৱে দেখিব সেইটো চাইডৰ পৰা সেইটো আনচাৰ দিব এইটো আপুনি কি হ'ব মোক কমেণ্টত দিব চ' মই ট্ৰিকটো আপোনাক দি দিছো বেয়া নাপাব মই কমেণ্টত দিব দিয়াৰ কাৰণে ঠিক আছে মাত্ৰ আপুনি চাওক আপুনি কমেণ্ট অহাৰ পাছতে মই আনচাৰটো কমেণ্টত দি দিম যদি কাৰোবাৰ ভুল হয় ঠিক আছে মই কমেণ্টবিলাক চবৰে মই ৰিপ্লাই কৰো মই চিন্তা নকৰিব লিখি পেলাই মোক আপুনি কব ই কি ইমেজ বনিব ঠিক আছে এতিয়া বাৰু মই আনচাৰ কৈ দিম অকে কৈছে যে নিৰ্দেশনা দিয়া আছে ঠিক আছে কৈছে যে এই চিহ্ন দুটা এই চিহ্নটোৰ বাওফাৰে থকা দুটা শব্দৰ মাজত সম্পৰ্ক আছে তলত প্ৰদত্ত বিকল্পবোৰৰ পৰা সঠিক শব্দটো বিচাৰি উলিয়াওক যাৰ চিহ্ন হোহাতৰ শব্দটোৰ সৈতে একেধৰণৰ নৈ পাৰটোক বেংক বুলি কয় ঠিক আছে মই সেইকাৰণে অসমীয়াত দিছো আৰু কেতিয়াবা আপুনি অসমীয়াত নাপাব পাৰে সেইকাৰণে মই অসমীয়াত দিছো লগত আপুনি চাই লওক ঠিক আছে বেংক মানে হওক তোমাৰ আপোনাৰ কি নৈৰ পাৰ নৈৰ পাৰটো বেংক বুলি কয় বেংকৰ লগত মিলাইছে ৰিভাৰ নৈ পাৰ বুলি কয় তেনে কৈ আছে কোষ্ট কোষ্ট মানে হল আপোনাৰ সাগৰৰ পাৰ সাগৰৰ পাৰৰ কি হব সাগৰৰ পাৰ ক'ত থাকিব সাগৰৰ পাৰ কি বানপানী থাকিব নেকি ঢৌত থাকিব নেকি বীচ হব নেকি কি হব সাগৰ হব লাগিব কাৰণ যেতিয়া নৈ এখনৰ পাৰ যেতিয়া বেংক বুলি কব সাগৰ হব লাগিব চি হব লাগিব হয়নে চি পাৰটো কি বুলি কব উপকূলীয় আকৌ একেটা ধৰণৰ বস্তু চাৰ্কুল মানে বৃত্ত বৃত্ত দিয়া আছে বৃত্ত কি হব বৃত্ত বোলে ঘেৰ বৃত্ত বোলে কি থাকে ঘেৰ থাকে ঠিক আছে বৃত্ত যদি ঘেৰ থাকে বৰগৰ কি থাকিব বৰগৰ কি থাকিব বৰগৰ কি থাকিব

বৰ বৰ পৰিসীমা কালি এইবিলাক উলিওৱা অংক মই কৰাম ঠিক আছে গোটেইখিনি অংক লৈ আহিম আৰু আজি সন্ধিয়ালৈ আপোনালোকে ব্লাড ৰিলেশ্যন পাব ঠিক আছে তেজৰ সম্পৰ্ক প্ৰশ্ন পাব তেওঁৰ মাহী আকৌ যিয়ে আকৌ পিতেক ককাইক ঘৈনীয়েকক ভায়েক মুখি হয় সেইধৰণৰ অংক কি পাব অংক বিলাক পাব ঠিক আছে যদি কৈছে বাৰ্ড উইং বাৰ্ড মানে কি আমি জানো ছাৰ কি হয় চৰাই বাৰ্ড যদি উইংলৈ মিলে উইং মানে কি ডেউকা উইং মানে কি হয় ডেউকা তাৰমানে বাৰ্থ যদি তোমাৰ ডেউকাৰ যদি উৰে ঠিক আছে তুমি এইটো মিলাব লাগিব যে তাৰমানে চৰাই পাখি আছে ৰাইট চৰাই পাখি আছে বুলি সেই বুলিও ভাবিব পাৰা ঘৰতে ভাবিব পাৰে যে চৰাই পাখিৰ সৈতে উৰে চৰাই পাখিৰ দ্বাৰা উৰিব পাৰে ঠিক আছে তাৰপিছত যে মাছ ফিচ চিছে কিহৰ দৰে চলাচল কৰে ফিচ কেনেকে চলাচল কৰে ফিজে ফিচে ফুলৰ দ্বাৰা চ নকৰে ফুলৰ দ্বাৰা উশাহ নিশাহ লয় মাছৰ যে ফুল বুজাই আমি নাখাও যে পেলাই দিওঁ সেইবোৰ কি কৰে উশাহ নিশা লয় তকে বাকলি নহয় নেজ নাথাকে ফিচা থাকে হয়নে চ ফিচাৰ দৰে মাছ যেনে কি কৰে ফিচাৰ দ্বাৰা মাজুলী কৰে এনেকে কি হয় মানে ইফালে ইফালে অহা যোৱা কৰে হয়নে চ' কি হ'ব আনচাৰ তাৰমানে তুমি লগাই দিয়া যে ফিচৰ কি থাকে ফিচা থাকে আৰু ফিচাক কি বুলি কয় ফিন বুলি কয় ফিচাক কি বুলি কয় ফিন বুলি কয় কাৰেক্ট আনচাৰ হৈ গ'ল তোমাৰ অপশ্যন দেই তুমি যদি শুদ্ধটো নাজানা ভুলকেইটা জানা হয়নে তুমি যদি জানা যে ভুল এইটো নেজ নাথাকে বুলি জানা বাকলি দ্বাৰাটো নহয় বুলি জানা ফুলৰ দ্বাৰা নহয় বুলি জানা চুদ্ধটো নিজে ওলাই পৰিব কোনো টেনচন লবলৈ কথা নাই চ' ইয়াৰ আনচাৰ হৈ গ'ল এই অপশ্যন কাৰেক্ট কৈছে যে তোমাক কি কৈছে ক্ৰিকেট বেট বোলে ক্ৰিকেট বেটেদি খেলে ক্ৰিকেট যিটো খেল আছে বোলে বেটেদি খেলে তোমাক খেলে নে কি কয় একো কৰি নি তুমি নিজে বনাব লাগিব ক্ৰিকেট বেটেলৰ সম্পৰ্ক আছে যে হকী কাৰৰ সম্পৰ্ক আছে হকী খেল আমি চবে দেখিছো হকী খেল আমি চবে দেখিছো যে হকী হৈ এনেকুৱা দীঘল মাৰিডাল থাকে এনেকুৱা বেকাৰ ষ্টিক এডাল লৈ পেলাই খেলে ষ্টিক এডাল লৈ পেলাই খেলে তোমাৰ লাঠি এডাল লৈ পেলাই খেলে এতিয়া তুমি বেট বুলি কবানে ষ্টেডিয়াম হব নেকি নহয় ছাৰ তুমি আনচাৰ নাজানা বাদ দিয়া তুমিতো বাকী বিলাকো জানা হয় নে নে তুমি ভুলটোতো জানা ভুল জানা ষ্টেডিয়াম নহয় হয় নে ষ্টেডিয়াম হবই নোৱাৰে

বেলে যদি বিস্ফোৰণ হয় বা কিবা এটা যদি হয় ঠিক আছে বিস্ফোৰণে কি হব কি শব্দ হব হব কিন্তু শব্দৰ লগত ফায়াৰ কোনো সম্পৰ্কই নাই ফায়াৰৰ লগত যদি শব্দ বা চাউণ্ডৰ তোমাৰ যদি মিউজিক থাকিলেহেঁতেন যদি ফায়াৰ যায় তোমাৰ মিউজিক থাকিলেহেঁতেন তেতিয়া শব্দ হ'ল তেনে ইয়াত কিন্তু এঙাৰ আছে চাই বনি গৈছে তেতিয়াহ'লে কেনেকে শব্দ হব মৃত্যুৰ সম্পৰ্ক নাই মৃত্যু নহয় জুই শিখা নহয় ধ্বংস হ'ব আকৌ কি হ'ব ধ্বংসটো পোৱা যাব যদি তোমাৰ কিবা এটা সৰু কচু জুই লগাই দিয়া চাই বনি যায় তেন্তে ডাঙৰ বম ফুটিলে কি হ'ব গোটেইবোৰ তাহাঁচ তাহাজ হৈ যাব হয়নে গোটেইবোৰ কি হৈ যাব একদম বৰবাদ হৈ যাব তাৰমানে কি ধ্বংসটো পালে পৰিৱৰ্তন হব তাৰমানে ডেব্ৰিজ ইয়াত আছে কেৱল তোমাৰ ডেব্ৰিজ মানে কি ধ্বংসাচটো দেন হৈ গ'ল হৈ গ'ল ছাৰ ঘড়ীত টাইম নোচোৱা ঘড়ীত আমি কি চাওঁ টাইম চাওঁ ঘড়ীত আমি সময় চাওঁ যদি আমি ঘড়ীত সময় চাওঁ তেতিয়াহ'লে থাৰ্মমিটাৰত আমি কি চাওঁ থাৰ্মমিটাৰত আমি কি চাওঁ থাৰ্মমিটাৰত আমি কি চাওঁ যদি আমি ঘড়ীত সময় চাওঁ থাৰ্মমিটাৰত কি চাওঁ আমি থাৰ্মিটাৰ ট চাওঁ নেচাওঁ এনাৰ্জি চাওঁ নেচাওঁ ৱেভ সম্পৰ্কই নাই তৰংগ সম্পৰ্কেই নাই উষ্ণতা চাওঁ হয়নে আমাৰ জ্বৰ হ'লে কি হয় আমি থাৰ্মিটাৰ লগাই লওঁ মুখত ভৰাই দিয়া হয়নে আমি তেতিয়া গম পাওঁ যে কিমান টেম্পেৰেচাৰটা কি হৈছে জ'টো কুৱেশ্যন আনচাৰ কি হ'ব আমি কি চেক কৰিম থাৰ্ম এটা কি হৈ যাব নহ'ব কি হৈ যাব এই উষ্ণতা কাৰেক্ট আনচাৰ অপশ্যন চি আৰ কি হ'ব ৰাইট আনচাৰ দেন দেখিলেগৈ কোনো প্ৰব্লেম নাই কোনো প্ৰব্লেম নাই ছাৰ কৈছে যে গুড যদি বেড হয় গুড যদি বেড ভাল তাৰমানে ভাল যদি ভাল ইকুৱেল যদি বেয়া হয় ভালৰ ইকুৱেল যদি বেয়া হয় ছাৰ

পি এ এল এম পালাম শব্দটো মানে বোলে ফৰ্টি থ্ৰী পালাম শব্দটো মানে বোলে ফৰ্টি থ্ৰী আমাৰ কৈছে যে এতিয়া আমাৰ চান্তা ক্ৰজটো আমি কি বুলি লিখিম চান্তা ক্ৰজটো কি বুলি লিখিম চান্তা চান্তা

তাক কয় এলফাবেট বোলে ছাব্বিশটা লেটাৰ আখৰখে একেলগে এলফাবেট বুলি কয় ছাব্বিশটা এলফাবে নাই বান চলফাবে আমি ক'ব লাগিব আমি এই লেটাৰছ খিনি কি জানিব লাগিব নম্বৰ জানিব লাগিব ছাৰ নম্বৰ মানে যেনেকে এ মানে এ মানে ওৱান এ এক নম্বৰ ঘৰত আছে হয়নে ওৱান তেনেকে বি দুই বি কিমান দুই চি তিনি এনে গৈ গৈ জেদৰ সমান কিমান হব ছাব্বিশ কাৰণ কি ছাব্বিশটা লেটাৰ আছে আখৰৰ নাম্বাৰ জানিব লাগিব মই তোমাক দেখুৱাবৰ কাৰণে মই চাৰ্টখন লৈ লব খুজিছো তোমাক দেখুৱাবৰ কাৰণে মই নাম্বাৰখন লৈ লওঁ ঠিক আছে যত নাম্বাৰ আছে মই সেইখিনি লৈ লব খুজিছো ঠিক আছে অকে নাম্বাৰ ক'ত তাত ইয়াত পাম অকে ছাৰ তোমাৰ এইখন গোটেইখন ধুনীয়াকে মুখস্থ থাকিব লাগিব কি ছাৰ এইখন এইখন দেখিছা নে দেখিছা ছাৰ দেখি আছো কি দেখা আছে ইয়াত ইয়াত লিখা আছে এ ইকুৱেল টু ওৱান বি ইকুৱেল টু টু এণ্ড তুমি ডাইৰেক্ট মুখস্থ কৰা তুমি চাৰ্টখন তোমাৰ কাৰণে ৰিজনিং কৰিবলৈ একদম কি হৈ যাব ইজি হৈ যাব পি আছে ছাৰ পি ভেলু কিমান তুমি যেনি তেনি উত্তৰ উলিয়াবই লাগিব তুমি যিকোনো উপায়েৰে উত্তৰ উলিয়াব লাগিব ইয়াত কোনো ধৰণৰ তোমাৰ ফৰ্মুলা নাই পি আছে পি ভেলু কিমান ছাৰ পি ভেলুন যোগচিন দিয়া এ ভেলু কিমান ছাৰ ওৱান জানো আমি ওৱান তাৰপৰা কিমান আছে এল এলৰ ভেলু কিমান এলৰ ভেলু বাৰ এলৰ ভেলু বাৰ তুমি লিখা লিখিলা তাৰপৰা লিখা তুমি এ ভেলুন অকে এমৰ ভেলু ভেলু কিমান থাৰ্টিন ছাৰ থাৰ্টিন যোগ কৰিছোৱাচোন কিমান হ'ব ষোল্ল একে সোতৰ ওঠৰ ওঠৰ বাৰ কিমান নৰ্মেলি যোগ কৰা ওঠৰ বাৰ কিমান আঠে দুই দহ শূন্য কৈলে থাৰ্টি থাৰ্টি প্লাছ থাৰ্টিন থাৰ্টি প্লাছ থাৰ্টিন ফ'ৰ্টি থ্ৰী আচ্ছা এইটো লজিক এপ্লাই কৰিছিলে ইয়াত লিখিলা কেনেকৈ পালোঁ আমি চ' এইটো ল'জিকে এপ্লাই কৰিছোঁ তাৰমানে তুমি ইয়াত লিখি দিয়া ফ'ৰ টি থ্ৰী পাই গ'লো আচ্ছা তাৰমানে এই চান্তাক্ৰুজটো তেনেকৈ ওলাব ভাবিবলৈ একো নাই তুমি ইয়াৰ পৰা লৈ লোৱা আখৰ চাৰ্টখন মুখস্থ ৰাখি ল'বা যদি মুখস্থ নহয় তোমাৰ কুৱেশ্যন পেপাৰখন চাইজত এখন লিখি ল'বা ডাঙন ঠিক আছে তোমাৰ কি আছে এছ এছৰ ভেলু কিমান নাইণ্টিন লৈ লোৱা এ ভেলু কিমান এ ভেলু এ ভেলু ওৱান এ ভেলু আমি জানো ওৱান এনৰ ভেলিউ কিমান এনৰ ভেলিউ ফ'ৰ্টিন এনৰ ভেলু ফৰ্টিন এ টি ভেলু কিমান টুৱেণ্টি টি ভেলু টুৱেণ্টি প্লাছ এ ভেলু ওৱান প্লাছ এ ভেলু ওৱান চি ভেলু থ্ৰী ছাৰ থ্ৰি ভেলু কিমান হ'ব থ্ৰী হৈ গ'ল ছাৰ প্লাছ তুমি লোৱা আৰ আৰ ভেলু কিমান এইটিন আৰ ভেলু এইটিন লোৱা আৰু লাগে তোমাক কি ইউ ইউ ভেলু কিমান পালা টুৱেণ্টি ওৱান পালা টুৱেণ্টি ওৱান পালা প্লাছ কৰা কি লাগে জেড জেডৰ ভেলু কিমান টুৱেণ্টি ছিক্স গোটেইকেইটা যোগ কৰা যিটো পাবা সেইটোৱে হ'ব ইয়াৰ আনচাৰ ঠিক আছে গোটেইকেইটা যোগ কৰি তুমি কি পাবা সেইটোৱে হ'ব কিহৰ এই কুৱেশ্যনটো আনচাৰ হৈ যাব ঠিক আছে ছ' কমেণ্টত দিবলৈ দিলো মই বেয়া নাপাব কাৰণ মোক গোটেই ফৰ্ম লৈছোঁ কৈ দিছো মাত্ৰ আপুনি যোগ কৰিবলৈ যদি এলাহ কৰে আপুনি এলাহ কৰিছে চুড নাইকিয়া কৰে ব্লাড নিদিব হাণ্ড্ৰেড পাৰ্চেণ্ট বাকী সকলো কামতে আপুনি হাণ্ড্ৰেড পাৰ্চেণ্ট দিয়ক কাৰোবাক ভাল পায় হাণ্ড্ৰেড পাৰ্চেণ্ট পাওক কাৰোবাক বেয়া পায় হাণ্ড্ৰেড পাৰ্চেণ্ট পাওক তাত কোনো ধৰণৰ মানুহ দেখুৱাই পেলাই আহিলি আকৌ বাকী বাকী মানে কি ভিতৰ ভিতৰি তাৰ দেখোন ইমানখিনি পইচা ডাইৰেক্ট বেয়া বেয়া মিনচ বেয়া ভাল মিনচ ভাল ঠিক আছে হ'ব চ' এইটো আনচাৰ মোক কমেণ্টত দিব বুলি আশা ৰাখিব নেক্সট কুৱেশ্যন বুজিছে যে গৰিমাটো লিখা হয় গৰিমা গ ৰি মা এই গৰিমাটো লিখা হয় ছেভেন টু ফাইভ ফ'ৰ্টি টু ইয়াত আপুনি তলত নাম্বাৰকেইটা লিখি লওক না যদি আপোনাক ক'ত দিছে লিখি লওক ছেভেন দিছে টু দিছে ফাইভ দিছে ফ'ৰ দিছে থ্ৰী দিছে টু দিছে বছ টিনাটো লিখা হয় বোলে কি লিখা হয় তিনা টিনাটো কেনেকৈ লিখা হয় টিনা লিখা হয় ছাৰ টি আই এন এ টিনাটো কোনটো ক'ৰ্টত লিখা হয় টিনা লিখা ক'ৰ্ডটো হৈ গ'ল এইটি টু অ'কে একেবাৰে মাৰ্টিনা কেনেকে লিখিম আমি মাৰ্টিনা আমি কেনেকে লিখিম মাৰ্টিনা কেনেকে লিখিম মাৰ্টিনা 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 লিখিম নচাই একেবাৰে সহজ কিয় সহজ বোলে এমৰ ক'ত কিমান তিনি তিনি বঢ়াই দিয়া এ ক'ত কিমান এ ক'ৰ্ড দুই ইয়াত চাওক দুইটাতে এ ক' একে ওলাব ঠিক আছে দুই আৰম্ভ পি ক'ত কিমান ফ'ৰ ইয়াত টু চ' আনচাৰ কি হৈ যাব এইট টু থ্ৰী টু ফাইভ থ্ৰী টু ফাইভ চিক্স ফ'ৰ এইট টু অপশ্যন ডি আৰ কি হ'ব শুদ্ধ হৈ যাব এই ধৰণে আপুনি যদি কৰে ৰিজনিংবিলাক আপোনাৰ কাৰণে আৰু টেনশ্যন নাই কৈছে যে যদিহে গ মানে থাৰ্টি টু গ ইকুৱেল টু কিমান থাৰ্টি টু এছ এইচ ই চি আপুনি যে ভাবিছে যে এইবিলাক যি ফাৰ্ষ্ট চাইছে ৰিজনিং তেওঁৰ কাৰণে অকণমান ডিফিকাল্টি হ'ব চি ইকুৱেল বোলে ফৰ্টি নাইন তেতিয়াহ'লে আপোনাৰ ছামটো কেনেকৈ লিখিম আমি চাম কেনেকৈ লিখিম আমি কিবা আইডিয়া পাইছেনে যদি গ মানে হ'বলৈ আপোনাৰ থাৰ্টি টু তেতিয়াহ'লে আমি চাম কেনেকৈ লিখিম চ' একেই আপুনি কৰিব লাগিব চাৰ্টখন ল'ব লাগিব চাৰ্টখন লৈ পেলাই কি কৰিব লাগিব মই দেখুৱাই দিছোঁ যে যাতে আপোনাৰ টাইম কনজিউম কৰিছোঁ মই ঠিক আছে টাইম কনজিউম কৰিছোঁ আপুনি কেৱল চাৰ্টখন ল'ব চাৰ্টখন ৰাখি ল'ব ধুনীয়াকৈ চাৰ্টখন চাব চাই পেলাই আপুনি এছৰ ভেলু ঠিক আছে আপুনি এইটো কৰা দৰকাৰেই নাই কাৰণ কিয় চাওক জি ভেলু কিমান জি ভেলু কিমান গম পাওঁনে ছেভেন ছেভেন প্লাছ অ' অ' ভেলু ফিফটিন সাতে পোন্ধৰ বিছ বাইছ চ' এইটোৰ ট্ৰিক ইয়াত এপ্লাই নাই হোৱা এই ট্ৰিকটো আপোনাৰ চাৰ্টৰ ট্ৰিকটো ইয়াত এপ্লাই নাই হোৱা তেন্তে ছাৰ কি এপ্লাই হৈছে তেন্তে কি ট্ৰিক এপ্লাই হৈছে মোক দুই ছেকেণ্ডত কমেণ্ট কৰি জনাওক যে কি ট্ৰিক এপ্লাই হৈ আছে কোনোবা কমেণ্ট কওক এতিয়ালৈকে কৰা নাই চাগে মানে হয় নহয় কোনোবা কমেণ্ট নাই কৰা হ'লে চব ইয়াৰ ট্ৰিপটো আপোনাৰ ওলোটা হৈছে কি হৈছে নে ওলোটা হৈছে মানে কি মানেই হৈ গ'ল যে আপুনি এ বি চি ডি কেইটা ওলোটাকেও জানিব লাগিব তাৰমানে ছাৰ তাৰমানে কথা একদম চিম্পুল আপুনি জেডক ওৱান ধৰিব লাগিব ৱাই টু ধৰিব লাগিব থ্ৰী ফ'ৰ ফাইভ ছিক্স তাৰপৰা কি হ'ব আপোনাৰ ছেভেন এইট নাইন টেন ইলেভেন টুৱেলভ থাৰ্টিন ফৰ্টিন ফিফটিন ছিক্সটিন ছেভেণ্টিন এইটিন নাইনটিন টুৱেণ্টি টুৱেণ্টি ওৱান টুৱেণ্টি টু টুৱেণ্টি থ্ৰী টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভ টুৱেণ্টি ছিক্স তাৰমানে আমি এনেকৈও জানিব লাগিব এতিয়া আপুনি গ হিচাপ কৰক যি কিমান পৰিছে এতিয়া ঊলটাকে চাওক ঊলটাকে যি কিমান আছে যি ক'ত জি ছেভেন মানে টুৱেণ্টি অ'কে অ' কিমান আছে অ' আছে আপোনাৰ ফিফটিন তাৰমানে বাৰ দহে বাৰ বিচে দহেজাৰ ত্ৰিছ থাৰ্টি টু ওলালে নে গ' ইকুৱেলটো ওলালে নে গ' ইকুৱেল টো আপোনাৰ থাৰ্টি টু য়েছ ছাৰ গৈ পোৱাল থাৰ্টি পাই গ'লো থাৰ্টি টু পাই গ'লো তেন্তে চি ভেলু ফৰ্টি নাইন চি ভেল্যু ফৰ্টি নাইন ওলাবনে ওলাব সেইটো ট্ৰিকতে ফৰ্টি নাইন ওলাব সেইটো ট্ৰিক্ৰতে আপুনি কৰিব লাগে চাম উলিয়াব লাগে চাম উলিয়াব লাগে চাম উলিয়াব লাগে একেবাৰে সহজ হৈ পৰিবৰ্তে কিয় চাব একেবাৰে আমি উলিয়াই লওঁ ঠিক আছে এছৰ ভেলু কিমান এছৰ ভেলু হৈ গ'ল ছাৰ এইট এছৰ ভেলু এইট এইচৰ ভেলু কিমান ছাৰ নাইনটিন নাইনটিন অ'কে তাৰপৰা আহিলে ই ই ভেলু কিমান টুৱেণ্টি টু টুৱেণ্টি টু ইকুৱেল টু কিমান হ'ব আমাৰ ফৰ্টি নাইন হৈ যাব ঠিক আছে তেন্তে আপুনি চম উলিয়াবলৈ কি পাম এছ অ' এম ই লিখক এছ অ' এম ই লিখক এছৰ ভেলুন এইট অ' ভেলু আছে কিমান জি অ' বাৰ আছে বাৰ আছে যোগ কৰক তাৰ পৰা আছে ই আছে ই ভেলু কিমান আছে একেবাৰে শেষত ই আছে ই আছে বাইশ বাইশ ঠিক আছে চ' বাৰ আঠে বিশ চল্লিছ ফৰ্টি টু আপোনাৰ যদি অপচনৰ আছে চকু মুদি ক্লিক কৰক ফৰ্টি টু আছেনে নাই দেখোন ফৰ্টি টু এতিয়া ভুল হৈছে নেকি জি ফ'ৰ টুৱেণ্টি জি ফ'ৰ টুৱেণ্টি ক'ত গ'ল জি ফ'ৰ টুৱেণ্টি ডান অ' ফ'ৰ বাৰ বাৰ বিশ ত্ৰিছ থাৰ্টি টু ডান এছ ফ'ৰ এইট এছ ফ'ৰ এছ ফ'ৰ এইট অ'কে এইচ ফ'ৰ নাইনটিন প্লাছ ই ই হৈ গ'ল বাইছ অ'কে সোতৰ ওঠৰ ঊনৈছৰ ন দুই একে তিনি একে চাৰি ফ'ৰ্টি নাইন ডান এছ হৈ আমি চাম ঠিক আছে এছৰ ভেলু আমি ঠিকে লিখিছোঁ অ' ভেলু আমি ঠিকে লিখিছোঁ এমৰ ভেলু আমি ঠিকে লিখিছো নাই এমৰ ভেলু কিমান লিখিলো আমি এমৰ ভেলুটিন লিখিছো আহ চাৰিটা আছে আমি এটা নিলিখিলো আকৌ দেখিছে লৰালৰি নকৰিব এনেকে ঠিক আছে কি হ'ব এমৰ ভেলু কিমান হ'ব এমৰ ভেলু আপোনাৰ চৈধ্য যোগ ই ভেলু কিমান ই ভেলু আপুনি যদি কোনোটাকে চাই পেলাই ই ভেলু পাইছিলে আপুনি বাইশ এতিয়া আপুনি যোগ কৰক ঠিক আছে কি হ'ল আপোনাৰ বাৰ আঠে বিশ চল্লিছ ফৰ্টি টু ফৰ্টি টু প্লাছ চৈধ্য চাৰি পাঁচ ছয় চাৰি একে পাঁচ ফিফটি চিক্স

শিলাক শিল লিখা হয় বোলে থ্ৰী ছিক্স এইট থ্ৰী ছিক্স এইট ফ'ৰ ফাইভ ওৱান তেতিয়াহ'লে বোলে আমি ভাড়াটি কেনেকৈ লিখিম ভা ৰা কি কেনেকৈ লিখিম একো টান নাই বি ফ'ৰ নাইন এইচ ফ'ৰ ছিক্স এ ফ'ৰ ফাইভ আৰ ফ'ৰ আৰ ফ'ৰ ছেভেন এ ফ'ৰ ফাইভ টি ফ'ৰ থ্ৰী

ক্লাছটো পাৰিলে মোক কমেণ্ট এটা দিব লাইক কৰাৰ কথা মই নকওঁ শ্বেয়াৰ কৰাৰ কথা মই কৈয়ে পোৱা নাই ঠিক আছে কমেণ্ট এটা দিব মই জানিম যে আপোনালোকে মই পঢ়োৱা বুজি পাইছে নাই ঠিক আছে যদি আপোনালোকে বুজি পাইছে আপুনি কষ্ট কৰিছে যদি আপুনি বুজি নাই পোৱা মই পঢ়াব যাব নাই কথা ইমানেই যদি আপুনি বিচাৰে ইয়াৰ আগত মানে ইয়াৰ পাছৰ ভিডিঅ'খিনি যদি আপুনি টাইমত পাব বিচাৰে তেন্তে ছাবস্ক্ৰাইব কৰাটো আপোনাৰ কথা থেংক ইউ ভেৰি মাছ আৰু সন্ধিয়ালৈ এটা তেজৰ সম্পৰ্কৰ ক্লাছ আহি আছে তেজৰ সম্পৰ্কৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ